সাবুয়াত অঙ্গরাগ পাপন মহন্ত ব্রহ্মপুত্রয় এরা এটা হুটির পারত পাপন পাপনক কাখত পায় আপন পাহারা হয়ে পড়িল মিসিং ডেকা গাভরুর দল কোনোবাই ঐনিতম গাইছে কোনোবাই মনৰ আনন্দত চিঞৰিছে কোনোবাই আকৌ হাত চাপৰি বজাই সঁহাৰি দিছে মুঠতে পাপনক লৈ পাৰ ভঙা উৎসাহ দেখা গ'ল ব্ৰহ্মপুত্ৰৰ এৰাখুটিৰ পাৰৰ কাৰ্মি নামৰ গাঁওখনত গোটেই গাঁওখন ঘূৰিলে পাপনে এঠাইত পাপনে কথা পাতিলে এজন বয়োজ্যেষ্ঠৰ সৈতে দুয়োৰে সন্মুখত মুৰংঘৰৰ আৰ্হিত তৈয়াৰ কৰা বাঁহৰ এটা সৰু নিৰ্মাণ লৃগাঙৰ বাবেই তৈয়াৰ কৰা এটা সময়ত আহক বুলি বয়োজ্যেষ্ঠজনক লৈ আগুৱাই গ'ল পাপন এইবাৰ নাৱত বহিল পাপন খুঁটিটোৰ সিপাৰলৈ যাব লৃগাঙত আৰু মিচিংসকলে গুমৰাগ চৌমান নামাচি থাকিব কেনেকৈ এডল জীয়ৰী বোৱাৰীয়ে বাঁহ এজোপাৰ তলত নাচি গাই মতলীয়া হৈ আছে তাতো ৰলগৈ পাপন এইবাৰ মাটিতে বহি ৰেকৰ্ড কৰিবলৈ ধৰিলে মিচিং জীয়ৰী বোৱাৰীসকলৰ মুখৰ ঐনিতম পাপনে জুমুৰ গায়ো নচোৱালে মিচিং ডেকা গাভৰুক কেতিয়াবাই কোক ষ্টুডিঅ'ৰ জৰিয়তে ফক ফিউজনৰ সৈতে নিতুলকৈ সুৰেৰে সজোৱা এই জুমুৰ জনপ্ৰিয় হৈছিল দেশজুৰি পাপন আহিছে এই খবৰ পাই শ শ লোক ঢপলিয়াই আহিল কাৰ্মি গাঁৱলৈ মুকলি পথাৰ উথপ থপ একাংশই ঢোল বজাই জুৰিলে হুঁচৰিও এটা বিশেষ শ্বুটিঙত অংশ লৈ দিনটো এই লোকসকলৰ সৈতে কটালে পাপনে চাবুৱাৰ পৰা কল্পজ্যোতি দাস DY365